কি খবৰ আপোনালোকৰ মোৰ কিন্তু বহুত ভাল গম পাইছেনে আজি যেহেতু বৃহস্পতিবাৰ আৰু বৃহস্পতিবাৰ এটা ফেশ্বনৰ ভিডিঅ' আনাটো বহুত বেছি জৰুৰী নে কি কয় আপোনালোকে তো সেইকাৰণে মই লৈ আহিছোঁ মই যিটো আপোনাৰ নতুনকৈ পাৰচেজ কৰিছিলোঁ মিন্ত্ৰাৰ পৰা বস্তুকেইটা সেইকেইটা বোলো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ নে কি কয় আপোনালোকে এইটো দেখিছেনে এইটো এটা ব্লু কালাৰ ড্ৰেছ হয় কটনৰ আৰু এইটো মই লৈছোঁ মিন্ত্ৰাৰ পৰা মাত্ৰ 550 টকাত লৈছিলোঁ আৰু এইটো নহয় বহুত মানে ধুনীয়া কমফৰ্টেবল হয় মানে বহুত বেছি দীঘলো নহয় আৰু ছুটিও নহয় ইয়াৰ লগত আপুনি কোনো ধৰণৰ লেগিংছ পিন্ধিব প্ৰয়োজন নাই যদি ভাবিছে আনকমফৰ্টেবল ফিল কৰে তেতিয়াহ'লে পিন্ধিব পাৰে আপোনালোকৰ কথা কিন্তু নিপিন্ধাকৈ আপোনালোকে ধুনীয়াকৈ পিন্ধিব পাৰে আৰু মই ইয়াৰ লগতে আৰু দুটা বস্তু লৈছিলোঁ মই বেগটোতো আপোনালোকক দেখুৱাইছোঁ লগতে মই চেণ্ডেল লৈছিলোঁ ৰ'ব দেই চেণ্ডেলযোৰ লৈ আহোঁগৈ পটককৈ দেখিছেনে এই চেণ্ডেলযোৰ বিচুট ব্ৰেণ্ডৰে হয় আৰু মোৰ এই ড্ৰেছটো এইটো বিচুট ব্ৰেণ্ডৰে হয় আৰু এই চেণ্ডেলযোৰ মই পুৰা প্লেইন মানে ফ্লেট হয় দেখিছেনে মই পিন্ধাই নাই মানে পিন্ধিম বুলি থৈ দিছোঁ জুলাইত যেতিয়া মানে ফুৰিবলৈ যাম নহয় টুকুৰ ভাগতো স্কুল বন্ধ হ'ব ন ঘৰলৈও যাম আৰু লগতে ফুৰিবলৈ যোৱা কথা আছে তো সেইকাৰণে তেতিয়া পিন্ধিম বুলি থৈ দিছোঁ গম পাইছেনে মিলিব ন ড্ৰেছটোৰ লগত ড্ৰেছটোতো হোৱাইট কালাৰ মানে ষ্টাইলছ আছে আৰু লগতে চেণ্ডেলযোৰ হোৱাইট কালাৰ হয় আৰু ৰ'বচোন তাৰ লগতে আৰু ইণ্টাৰেষ্টিং কথা এটা গম পাইছে নাই এইটো দেখিছে বেগটো যে এইটো বেগটো এনেকৈ লৈ নহয় মই মানে এনেকৈ লৈ মেলি ফটো এখন তুলিব বিৰাট চাটা আছিলে নহয় গম পাইছে নাই সেইকাৰণে বোলো নহয় মই গোটেই বস্তুখিনি মিলাই লওঁ এইবোৰ আচলতে প্লেনিং বুজিছেনে কেইবাদিনো টাইমো সময় নষ্ট কৰি মোবাইলত আপুনি এইবোৰ প্লেনিং কৰিব পাৰে আৰু যদি আপুনি ভাবে ভিডিঅ' বনাওঁ তেনেহ'লেতো এনেকুৱা ধৰণৰ টাইম আপুনি ৱেষ্ট কৰিবই লাগিব নিজৰ ওপৰত হয় নহয় আৰু নিজৰ মনটো যদি ভাল কৰি নাৰাখোঁ তেনেহ'লে আনক কেনেকৈ ভাল লগাম আকৌ হয় নহয় আপোনাক ক'বচোন দেই আপোনালোকৰ মনটো ভালে থাকে নাথাকে মোৰ কিন্তু এই সৰু সৰু বস্তুবোৰতে মনটো ভাল থাকে গম পাইছেনে মেখেলা চাদৰ পিন্ধিটো ভিডিঅ' দিয়ে থাকোঁ সেইকাৰণে ভাবিলোঁ কি নতুনকৈ ড্ৰেছ এটা লৈছোঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰি দিওঁ যদি বিচাৰে পিন্ধিব পাৰে আৰু সকলো মানুহ যিহেতু আৰু লগতে যদি আপোনালোকে ব্ৰেষ্ট ফিটিং কৰাই আছে যিসকল মাক হয় মানে বাহিৰলৈ ওলাই যাবলগীয়া হয় বাহিৰতো বাচ্ছাটোক গাখীৰ খাবলগীয়া হয় পটককৈ তেতিয়া আপোনালোকে এনেকুৱা শ্বাৰ্ট টাইপৰ ড্ৰেছবোৰ ল'ব পাৰে এইটো খুলিব পাৰে বাটনটো তললৈকে আছে বহুত বেছি দীঘলো নহয় দেখিছেনে ইমানলৈকে পৰে একদম বহুত বেছি দীঘল নহয় বহুত বেছি চুটিও নহয় আপোনালোকে ধুনীয়াকৈ পেয়াৰ কৰিব পাৰে আৰু যদি মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ৰিয়েলিষ্টিক শিক্ষাৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ দেই আজিলৈ আহোঁ বাই বাই সামৰি নিদিব আকৌ আপোনালোকে এনেকৈ ভিডিঅ'টো আৰু দীঘলীয়া হৈ গৈছে নে গম পাইছে নে বস্তু এটা বোলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ মোৰ চুলিখিনি দেখিছে এইবোৰ গোটেইখন মানে ৰাফ হৈ গৈছে ন মই ভাবিছোঁ কি চুলিখিনি যেতিয়া ৰাফ হৈছে মই কিবা এটা কৰোঁ বোলো দেই এইখিনি এনেকৈ থ'লেতো নহ'ব ন তো সেইকাৰণে মই নহয় ঘৰতে বস্তু এটা তৈয়াৰ কৰিছোঁ গম পাইছেনে চুলিৰ কাৰণে এইটো কণ্ডিচনাৰ টাইপৰ হয় আৰু হেয়াৰ মাস্ক টাইপৰো হয় আপোনাৰ এই ভেন্দি নহয় আকৌ দেই ভয় চয় নাখাব আকৌ হেৰি নহয় গম পাইছে নে এই ভাতটো থাকি যায় ভাত বনালে অকণমানটো বেছি হয় ন ভাতৰ পৰা মই এটা কেনেকৈ বস্তু বনাব লাগে চাব বোলো মোৰ লগতে দেই লৈ লৈছোঁ বুজিছেনে এমুঠি ভাত লৈ মিক্সিতে এতিয়া মাৰি ল'ম ইয়াতে মই একো দিয়া নাই পানী চানি যদি বেছি ডাঠ যেন লাগে ন ভাতখিনি তেতিয়াহ'লে অকণমান শ্লাইড পানী দিব কিন্তু তাতে আপুনি পানী নিদিয়াকৈ পেষ্ট বনাব তেতিয়া বেছি ডাঠ হ'ব ডাঠ হ'লে ভাল হয় মানে আচলতে বস্তুটো মই ধুনীয়াকৈ এইটো পেষ্ট বনাই লৈছোঁ মিহি কৰি লৈছোঁ একদম দেই ডাঠ হৈ যায় বস্তুটো মিহি হোৱাৰ লগে লগে আৰু চাউলখিনি যিহেতু আঠা আছিলে সেইকাৰণে বস্তুটো বেছি আঠা হৈছে এইটো আচলতে আপুনি বৰা চাউল লৈ নল'ব আকৌ দেই যিকোনো ভাত খোৱা চাউল ল'ব পাৰে আপোনাৰ মুঠতে ভাত খোৱা চাউলখিনি ভাত অকণমান ল'ব এমুঠি ভাত থৈ দিব তাৰ পৰা আপুনি চাব চুলিখিনি কেনেকৈ আপুনি ধুনীয়া কৰিব পাৰে মই পাতাঞ্জলি এল'ভেৰা জেল ইউজ কৰিছোঁ আপোনালোকে নিজৰ হিচাপমতে এল'ভেৰা জেল ল'ব পাৰে আৰু ভাতখিনি নহয় যিমানটো চুলি হয় সিমানটো জোখত ল'ব বহুত বেছি যদি চুলি হয় তেনে সৰহকৈ ল'ব আৰু যদি কম হয় তেতিয়াহ'লে অকণমান ল'লেই হ'ব এতিয়া মই গোটেইখিনি মিক্স কৰি ল'ম ইয়াৰ লগত ভালদৰে মিক্স কৰিলোঁ দেখিছেনে কি ধুনীয়াকৈ মিক্স হৈ গ'ল এতিয়া মই এইখিনি চুলিত এপ্লাই কৰি আপোনালোকক দেখুৱাওঁ বোলে চুলিখিনি লগোৱাৰ আগত কিন্তু ধুই ল'ব দেই তেলেতীয়া হৈ থাকিব নালাগে চুলিখিনি আচলতে এইটো এটা কণ্ডিচনাৰ হিচাপত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এল'ভেৰা জেল এড কৰাৰ লগে লগে ইয়াতে আপুনি আৰু অকণমান নহয় ইয়াতে মৌজোল এড কৰি দিব জানেনে ইয়াতে এতিয়া অকণমান মই মৌজোল এড কৰি দিম মৌজোল এড কৰিলে বস্তুটো পাতলা হৈ যাব আৰু আপোনাৰ চুলি লগাবলৈ সুবিধা হ'ব লগাবলৈ ষ্টাৰ্ট কৰি দিলোঁ দেখিছেনে লগোৱাৰ লগে লগে আপুনি কিবা ৰিজাল্ট পোৱা নিচাই লাগে গম পাইছেনে চুলিখিনি যেতিয়া আপুনি চুই চাব নহয় কোমল কোমল হৈ আহিব আৰু আঠা হৈ আহে ন তেতিয়া চুলিখিনি যদি বেছি ৰাফ হৈ থাকে নহয় আপোনাৰ এনেকৈ লগাই দিলে মানে চাবচোন লাহে লাহে নিজে নিজে একদম কোমল হৈ আহিব চুলিখিনি আৰু যিহেতু ইয়াত একো তেনেকুৱা কেমিকেল টাইপৰ বস্তু ইউজ কৰা নাই মৌজোল দিছোঁ এল'ভেৰা জেল দিছোঁ আৰু ভাত দিছোঁ মেইন কথা এইবিলাকতো একদম ঘৰুৱা বস্তু দিয়কচোন আপোনাৰ হাততে পোৱা বস্তু একদম বোলে বহুত কিনি আনিবলৈ বজাৰৰ পৰা তেনেকুৱাতো নহয় ন এয়া দেখিছেনে এইদৰে গোটেই চুলিখিনি লগাই ল'ব মই লগাই লওঁ ৰ'ব দেই লগাই ল'লোঁ মোৰ এইখিনি পেষ্টখিনি এয়া দেখিছেনে তলৰখিনি লগাইছোঁ ভালকৈ ধৰিব পৰা নাই ন অলপ কম হৈ গ'ল সেইকাৰণে ভালকৈ নুজুৰিলে এয়া দেখিছেনে মূৰত পৰা লগাই লৈছোঁ মই এইখিনি আপুনি 5 মিনিটৰ কাৰণে ৰাখিব আৰু মই কি এড কৰিলোঁ আপোনালোকৰ মনত আছেনে এল'ভেৰা জেল অকণমান আপোনাৰ কি কয় এইটো মৌজোল আৰু ভাত আৰু তাৰ বাহিৰে মই একো ব্যৱহাৰ কৰা নাই আৰু যিহেতু মই কেমিকেল ফ্ৰী প্ৰডাক্ট ইউজ কৰিম বুলি কৈ আছোঁ আপোনালোকক আৰু মই সেইকাৰণে ভাবিছোঁ কি আপোনালোকক দেখুৱাই থাকোঁ মুখৰ কেনেকৈ কেয়াৰ ল'ব পাৰে সেইখিনিও আপোনালোকক দেখুৱাই আছোঁ ৰেগুলাৰ তো তাৰপিছতে মই চুলিখিনিও দেখুৱালোঁ আপোনালোকক আৰু ইয়াৰ পিছতে মই নেক্সট ভিডিঅ' দেখাওঁ আপোনালোকে কেনেকৈ ফটা গুৰুহাত ঠিক কৰিব পাৰে মই নিজৰ ওপৰত এক্সপেৰিমেণ্ট কৰি আছোঁ লাহে লাহে আৰু যেতিয়া মই সফল হ'ম নহয় তেতিয়াহে আপোনালোকক সফল কৰিব পাৰিম ন সেইকাৰণে মই লাহে লাহে বস্তুবিলাক কৰি আছোঁ যদি বেছি খৰধৰ
কৰি দিওঁ তেনেহ'লে খেলিমেলি হৈ যাব ন সেইকাৰণে ইয়াৰ পিছৰ ভিডিঅ'টো আপোনালোকে চাবলৈ নাপাহৰিব আকৌ দেই মই ভৰি গুৰুহা ফাটিলে কেনেকৈ আপোনালোকে ঠিক কৰিব পাৰে সেইটোৰ ওপৰত ভিডিঅ' এটা বনাই আছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব এইখিনি 5 মিনিট ৰখাৰ পিছতে মই এইখিনি ঠাণ্ডা পানী ধুই দিম মানে প্লেইন ৱাটাৰ দি ধুব আপোনালোকে কোনো ধৰণৰ চেম্পু বা তেনেকুৱা দি নুধুব কিন্তু চুলিখিনি দিয়া এইটো লগোৱাৰ আগত নহয় চেম্পু দি ধুব কিন্তু দেই চেম্পু দি ধুলেহে আপুনি ভাল ৰিজাল্ট পাব যিহেতু এটা এজ এ কণ্ডিশ্যনাৰ আপুনি ইউজ কৰিব পাৰে ন তো সেইকাৰণে ভালকৈ চুপাকৈ ধুলেহে আপুনি কামত দিব বস্তুটোৱে মই চুলিখিনি এই জাষ্ট ধুই আহিছোঁ আৰু একদম পানী মানে কি বুলি কয় অকল খালী পানীয়ে ধুইছোঁ মই ইয়াত একো চেম্পু ব্যৱহাৰ কৰা নাই যে চুলিখিনি চুওঁতে আপোনাৰ কোমল কোমল লাগি আহিব এতিয়া মই চুলিখিনি ফন্দুৱা নাই আপোনালোকক লগালগ মই দেখুৱাইছোঁ কাৰণ যিহেতু মানে ৰিয়েলিটি দেখুৱালে ভাল হয় ন যদি বেয়া পাইছোঁতো বেয়া ভাল পাইছোঁতো ভাল মই ভালেই পাইছোঁ সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ দেখিছেনে আপোনালোকে খুব ধুনীয়াকৈ মোৰ চুলিখিনি একদম কোমল কোমল হৈ আহিছে চুবলৈকে ভাল লাগে জানেনে এনেকৈ কিবা এটা কৰিলে মানে আৰু ভাতত যেহেতু মানে অকণমান আঠা ভাৱটো থাকে ন সেইটো কাৰণে চুলিৰ কাৰণে এনেও ভালেই তাতে যদি এল'ভেৰা জেল আৰু মৌজোল এইখিনি বস্তুটো চুলিৰ কাৰণে কিমান ভাল আপোনালোকে জানে বহুতে ডিম ইউজ কৰে ডিমো ইউজ কৰিব পাৰে আপোনালোকে কিন্তু মই আপোনালোকক ইয়াৰ পিছৰ ভিডিঅ'ত লাহে লাহে দেখুৱাই থাকিম কেনেকৈ কি কৰিবলগীয়া হয় আৰু যিহেতু মই নিজেও ভাল পাইছোঁ ব্যৱহাৰ কৰি সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ মই ফণিয়াই কৰি আপোনালোকৰ লগত দেখুৱাই আছোঁ দেই ফণিয়াই দিয়াৰ লগতে ফণিখন কিমান ধুনীয়াকৈ সোমাই গৈছে ন দেখিছেনে চফ্ট যে হৈছে সেইটো দেখিলেই গম পায় এয়া দেখিছেনে এইখিনিতো নুশুনাকৈ থৈছোঁ একেবাৰে এয়া দেখিছেনে কি ধুনীয়াকৈ আপোনালোকৰ চকুৰ আগতে মই লগাই মেলি দেখুৱালোঁ কেনেকুৱা কি হয় চুলিখিনি ন ষ্ট্ৰেইট কৰা নিচিনা হৈ যায় জানেনে এনেকুৱা কিবা এটা কৰাৰ পিছত তিতি থাকিলে বুলিয়ে নহয় আচলতে আনকালেও মই চুলিখিনি ধুওঁ কিন্তু তেনেকুৱা নহয় কিন্তু আজি যিহেতু মই এইটো বস্তু ব্যৱহাৰ কৰিছোঁ সেইকাৰণে চুলিখিনি একদম চফ্ট হৈ আছে এয়া দেখিছেনে কিমান ধুনীয়া হৈ গ'ল ইনষ্টেণ্ট ৰিজাল্ট আপোনালোকৰ চকুৰ আগতে মই দেখুৱালোঁ আৰু আপোনালোকে প্লিজ ব্যৱহাৰ কৰি মোক জনাব দেই কেনেকুৱা পালে ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ ৰিয়েলিষ্টিক আকাৰ ভিডিঅ'বোৰ এনেকৈ চাই থাকিব আৰু মোৰ পৰিয়াল যদি নতুন আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বহুতে ভিডিঅ' চাই মই চাওঁ মানে ছাবস্ক্ৰাইব কৰা মানুহৰ সংখ্যা যিমান মানে ভিডিঅ' চোৱাৰ ছাবস্ক্ৰাইব কৰা মানুহৰ সংখ্যা কম তথাপিতো যিসকলে আগৰ পৰা ভিডিঅ' চাই আছে বা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তাৰ কাৰণে অশেষ ধন্যবাদ আৰু যদি নাই কৰা ছাবস্ক্ৰাইব আজিলৈকে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নহয় পাৰে যদি শ্বেয়াৰ কৰি দিব আৰু দেই নতুন যিহেতু অকণমান উৎসাহটো দিলে ভাল লাগে আৰু নে কি কয় আপোনালোকে আৰু হেৰি নহয় মাজে মাজে গগৈনী বাইদেউকো মাজলৈ লৈ আহিম আৰু আপোনালোকৰ দেই আৰু আজিলৈ আহোঁ ইমানখিনিলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ বাই